টাইমিটো দৰ্শকসকলক স্বাগতম জনাইছো, নমস্কাৰ। মই মুনমী আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দেখিছো। বহু উৎকণ্ঠা, বহু অপেক্ষাৰ অন্তত আজি কিছু মুহূৰ্তৰ পাছতেই সংসদত সাধাৰণ বাজেট দাখিল কৰিব। নিৰ্মলা সীতাৰমণে পুৱা 11 বজাৰ লগে লগে সংসদত দাখিল কৰিব বাজেট। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ দি আছো, আজি নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট, পুৱা 11 বজাৰ লগে লগে দাখিল কৰিব বাজেট। 2020-21 বৰ্ষৰ বাজেট দাখিল কৰিব নিৰ্মলা সীতাৰমণে। আৰু মোদী চৰকাৰৰ এখন হৈছে নবমখন বাজেট। সংসদত প্ৰথমবাৰৰ বাবে এবাৰ কাগজবিহীন বাজেট দাখিল কৰিব। বাজেটক লৈ যথেষ্ট উৎকণ্ঠা অব্যাহত আছে, যথেষ্ট আশা প্ৰত্যাশা আছে। জনসাধাৰণক কিমান সকাহ দিব পাৰিব এখন বাজেটে, কি কি থাকিব বাজেটত, নিম্নগামী হোৱা অৰ্থব্যৱস্থা শক্তিশালী কৰাৰ বাবে বাজেটত কি থাকিব, যিহেতু দেখা গৈছিল বাজেট দাখিলৰ পূৰ্বে কালি নিৰ্মলা সীতাৰমণে এক মন্তব্য প্ৰকাশ কৰিছিল, এই সংস্কাৰ অভূতপূৰ্ব হ'ব। যি সময়ত মূল্য বৃদ্ধিয়ে বাৰুকৈ জুৰুলা কৰিছে, যি সময়ত দেখা গৈছিল কৰোণাকালীন পৰিস্থিতিত বহুতে চাকৰি হেৰুৱাইছিল, জীৱিকা নিৰ্বাহৰ যি পথ সেয়া ৰুদ্ধ হৈ পৰিছিল, অৰ্থনৈতিক ক্ষেত্ৰখন যথেষ্ট ব্যাঘাত জন্মিছিল, আৰু তেনে সময়ত এই বাজেটখনে যথেষ্ট গুৰুত্ব বহন কৰিছে। অৰ্থনৈতিক ক্ষেত্ৰখন সুস্থিৰ কৰাৰ লক্ষ্য আগত ৰৈছে এইবাৰ বাজেটে। কিন্তু এইখন বাজেটত কি কি থাকিব, কি কি আশা আছে, প্ৰত্যাশা আছে জনসাধাৰণৰ, সেয়া আমি কিছু সময়ৰ পাছত দৰ্শকসকলক দেখুৱাম। বিভিন্ন প্ৰান্তত আমাৰ সাংবাদিকসকল সাজু হৈ আছে। সমান্তৰালকৈ এইখিনি মুহূৰ্তত আমি জনাব বিচাৰিম আন এক গুৰুত্বপূৰ্ণ খবৰ, কি কি থাকিব পাৰে এইবাৰ বাজেটত। ৰন্ধন গেছৰ মূল্য হ্ৰাস পোৱাৰ সম্ভাৱনা, এই মুহূৰ্তত আন এক খবৰ আমি দৰ্শকক দি আছো। মূল্য বৃদ্ধি ৰোধ কৰাৰ বাবে বিশেষ ব্যৱস্থা থাকিব পাৰে বাজেটত, কি কি থাকিব পাৰে এইবাৰৰ বাজেটত। আমি পুনৰ জনাইছো, ৰন্ধন গেছৰ মূল্য হ্ৰাস পোৱাৰ সম্ভাৱনা আছে, মূল্য বৃদ্ধি ৰোধ কৰাৰ বাবে বিশেষ ব্যৱস্থা থাকিব পাৰে এইবাৰ বাজেটত। যোৱা দুটা মাহ ধৰি দেখিবলৈ পোৱা গৈছিল ৰন্ধন গেছৰ মূল্য যথেষ্ট বৃদ্ধি পাইছিল, দুবাৰকৈ একেটা মাহতে বৃদ্ধি হৈছিল ৰন্ধন গেছৰ মূল্য। কিন্তু এইবাৰ বাজেটত মূল্য বৃদ্ধিৰ প্ৰসংগ উত্থাপন হ'ব আৰু সমান্তৰালকৈ ৰন্ধন গেছৰ মূল্য হ্ৰাস পোৱাৰো সম্ভাৱনা আছে। সলনি হ'ব পাৰে এটিএমত ধন লেনদেনৰ নিয়ম, মধ্যবিত্ত শ্ৰেণীৰ বাবে ভাল খবৰ আহিব পাৰে। হোম লোনৰ ক্ষেত্ৰত সুদৰ হাৰ কম হোৱাৰ সম্ভাৱনা, ইফালে জিডিপিৰ হাৰ বৃদ্ধি পাব 11%। PNB-এ 11 ফেব্ৰুৱাৰীৰ পৰা সলনি কৰিব নিয়ম হ'ব। পাঞ্জাব নেশ্যনেল বেংকে 1 ফেব্ৰুৱাৰীৰ পৰা তেওঁলোকৰ যিসমূহ নিয়ম সেয়া সলনি কৰিব। ইফালে IRCTC-এ 1 ফেব্ৰুৱাৰীৰ পৰা ই কেটাৰিং সেৱা পুনৰ প্ৰৱৰ্তন কৰিব। কোভিডৰ নতুন SOP আহিব দেশত 1 ফেব্ৰুৱাৰীত। ইতিমধ্যে আমি দৰ্শকক জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰ, আয়কৰ ৰেহাই দিয়াৰ ঊৰ্ধসীমা আৰু এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিব জনসাধাৰণক কিমান দূৰ সকাহ দিব এই মুহূৰ্তত আমি দৰ্শকক জনাব বিচাৰিম। বিভিন্ন প্ৰান্তত আমাৰ সাংবাদিকসকল সাজু হৈ আছে, কেনেধৰণৰ আশা, কেনেধৰণৰ প্ৰত্যাশা সেই সন্দৰ্ভত জানিবলৈ আমি এই মুহূৰ্তত লখিমপুৰলৈ যাম। আমাৰ সাংবাদিক হাছেনুৰ আলম আছে আমাৰ লগত, পোনে পোনে গৈছোঁ হাছেনুৰ কাষলৈ। হাছেনুৰ, আপোনাৰ কাষলৈ আহিছোঁ, এই মুহূৰ্তত কেনেধৰণৰ পৰিৱেশ আৰু কেনেধৰণৰ আশা প্ৰত্যাশা? ৰমণে, সদনত দাখিল কৰিব কেন্দ্ৰীয় বাজেট, আৰু বাজেটক লৈ স্বাভাৱিকতে দেখিবলৈ পোৱা গৈছে সাধাৰণ জনতাৰ মাজত উৎসুকতাই বিৰাজ কৰিছে। বাজেটৰ পৰা আচলতে সাধাৰণ জনতাৰ কেনেধৰণৰ আশা প্ৰত্যাশা সেই কথাখিনি পাতিবৰ কাৰণে এই মুহূৰ্তত মই লখিমপুৰত আছোঁ। লখিমপুৰৰ সাধাৰণ জনতাই যিহেতু কিছু সময় পিছতে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে সদনত কেন্দ্ৰীয় বাজেট দাখিল কৰিব, তাৰ পূৰ্বে কেনেধৰণৰ আশা প্ৰত্যাশা কথাখিনি পাতিবৰ কাৰণে এই মুহূৰ্তত মই লখিমপুৰৰ একাংশ সাধাৰণ লোকৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ। কিছু সময় পিছতে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সদনত বাজেট দাখিল কৰিব, বাজেটক লৈ আপোনালোকৰ কেনেধৰণৰ আশা, কেনেধৰণৰ প্ৰত্যাশা? চাওক, বাজেট প্ৰতি বছৰে বাজেট দাখিল কৰা হয় আৰু প্ৰতি বছৰে তেওঁলোকে পৰিকল্পনা ঘোষণা কৰে, কিন্তু তেওঁলোকে ৰূপায়ণ কৰাত তেওঁলোকে কিন্তু ব্যৰ্থ হয়। আমি ক'ব বিচাৰিছোঁ যে এইবাৰো যিহেতু 2021 চনৰ এতিয়া এপ্ৰিল মাহৰ ভিতৰত তেওঁলোকে 5-6খনকৈ ৰাজ্যত বিধানসভা নিৰ্বাচন হ'ব, সেই লৈ তেওঁলোকে যে নিৰ্বাচন অনুষ্ঠিত হোৱা ৰাজ্যবোৰৰ কাৰণে যে ললিপপ তথা পেকেজ ঘোষণা কৰিব, সেইটো নিশ্চিত।
और यार आम कब पाँ देखा जी निबन हार निबन हार कम के परिकल्पना हाथ लो एक लक्षण हम लोग कब विचार आम प्रधान समस्या बान और गुआकनिया राष्ट्रीय समस्या हिसाब से घोषणा करके समाधान करेत्र दाबी जानसो और कब विचार राष्ट्रीय घोषणा समस्या हिसाब से घोषणा कर लगे बान और गुआकनिया नती बसरे आम बसरे आम बजेट घोषणा करती बसरे आम मही माहिया चुना देखा जाए आम इतना खूब कम संख्यक रेल चलवा देखा पा जाए आम इतना रेल लगे आम फोर लाइन जुक्त फाइव लाइन जुक्त आम पथ लगे आम सम्पूर्ण रूप में जी समूह बान गए हमको निबन समस्या हमको आज जी स्वचापरिया अंचल जी शिक्षार क्षेत्र पिछपे सको क्षेत्र जैसे कारिक शिक्षा क्षेत्र उन्नति हुआ तेने बजेट लगे सको और निश्चित भावे बजेट निर्वाचनमुखी बजेट निश्चित मैं धन्यवाद जानसो एनेरणे जीत सम्मुख कईबाखनो राज्य विधानसभा निर्वाचन आए और तार पूर्वे जी बजेट दाखिल गई है दाखिल पूर्वे बजेटक निर्वाचनमुखी बजेट बी आख्या दी लोक मैं अपना ऊर आज जी बजेट दाखिल आपल साधारण लोक हिसाब से कि बजेटर पर आशा प्रत्याशा अपना आम नरेन्द्र मोदी डांगरिया आम एवं आस्था और विश्वास आज ऊपर कि मानव समग्र भारतवर्षक जी माने माने गति लई गई आसलते आम आम कम्य ना आम पेट्रोल डिजेल दाम जी आम सर्वसाधारण राइज प्रधान माने प्रधान समस्या हो गल कि पेट्रोल डिजेल दाम और रड सीमेंटर दाम माने जीधरण ऊर्धमुखी से मैं ये बजेट कटरे आमी हो पे आम माने अनुरोध जानम जे पेट्रोल डिजेल दाम और रड सीमेंटर दाम जो आम सर्वसाधारण मानुर कारण जो अलग जो चिंता कर अलग जो कम करेगते अपना जुगे आम अनुरोध जानालू है मैं धन्यवाद जानसो मैं और जिस व्यवसायी आज दुकान प्रतिष्ठान आज मैं सोम जाने चेस्ा करम जीतु किसु समय पीछते केन्द्रीय बजेट दाखिल केन्द्रीय वित्तमंत्रीगे यार पूर्वे केनेरणे आसलते साधारण लोकर ऊपर केनेरण प्रतिक्रिया केनेरण की जानवे चेस्ा करम अवश्य इच्छुक नए आगते दादा मैं अपना ऊर आँ कि समय पीछे सदन में बजेट दाखिल केन्द्रीय वित्तमंत्रीगे विभिन्न समस्या आज बस्तु बहन जेनेरण दाम बृद्धि पासी पेट्रोल डिजेल आपल बजेटर पर केन्द्रीय सरकार जी बजेट दाखिल कि आशा कर भाँजे जीधरण दाम आसाधारण ऊपर तो एकदम बहुत असुविधा पड़ से गति के भाँ यूर सब बस्तु मानने ठीक ठाक अलग बजेट मानने भल्के धरले भल ग पेट्रोल डिजेल मूल्य तो बहुत बाढ़ गई है इतना जनसाधारण आम टूर जे करलिया है भाड़ाओ तो बढ़ाई दी गोटे इतना आम बहुत असुविधा गति के भाँ मानी अलग चाय चिंती भल मानने बजेट तो ठीक है मैं धन्यवाद जानसो एने साधारण लोक जी पेट्रोल डिजेल ऊपर अत्यधिक माने कर बोझा जापि दिया साधारण लोक हिसाब से तार एक बजेटर पर अंत पेट्रोल डिजेल हक रड सीमेंट हक समूह ऊपर जाते नियंत्रण थके मूल्य क्षेत्र जाते नियंत्रण आने तक साधारण लोक धन्यवाद ज्ञापन करूँ और किसु समय पास दर्शक पुनः ले जा आन दो प्रान आमार सांबादिक सजू किसु समय पास बजेट दाखिल निर्मला सीतारमणे पुवा एगार बजार लगे बजेट दाखिल हम संसद और किसु समय पास दर्शक पुनपटिया सम्प्रचार मजल ले जा चेस्ा